গৈছো চেনেলৰ নাম মেণ্টেল বসুমতাৰী এই ভিডিঅ'খন চোৱাৰ আগতে মই মোৰ চেনেলখন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজি আপোনালোকৰ কাৰণে মই লৈ আনিছো জিমেইল একাউণ্ট কেনেকৈ খোলে আৰু জিমেইল একাউণ্ট খুলিবৰ কাৰণে কি কৰিব লাগিব আৰু কেনেকৈ কৰিব লাগিব সো জিমেইল একাউণ্ট খুলিবৰ কাৰণে যাব লাগিব সেটিং প্ৰথমত সেটিংত যাব লাগিব সেটিংত গৈ পিনে একাউণ্টত যাব লাগিব একাউণ্টত গৈ গুগলত ক্লিক কৰি দিয়া এডিট একাউণ্ট কৰি দিয়া এডিট একাউণ্ট কৰি পিনে গুগল একাউণ্ট মতলব জিমেইল গুগল একাউণ্টত টেপ কৰি দিয়া বাস ওয়েট কৰা আহি আছে এটা আপোনাৰ পাসপোর্ট মাগিব আপোনাৰ যি পাসপোর্ট দিছে হেতু দিব লাগিব প্যাটার্ন ইয়া ফিঙ্গারপ্রিন্টস যিকোনো ওয়েট কৰা লোডিং হৈ আছে এতিয়া ক্রিয়েট একাউণ্টত টেপ কৰি দিয়া এটা আপোনাৰ কি নামৰ জিমেইল খুলিব হেতু দিয়া ফার্স্ট নেম এতিয়া মোৰ নামটো দিছো মেণ্টেল বসুমতাৰী মেণ্টেল তো লৈ আহে লাষ্ট নেম বসুমতাৰী এতিয়া নেক্সট কৰি দিয়া নেক্সট আপোনাৰ এটো ডেট অফ বাৰ্থ লাগিব মই আছে 09 এপ্ৰিল 97 জেন্ডাৰ মেল या ফিমেল যদি ছোৱালী হয় ফিমেল আৰু যদি ল'ৰা হয় মেল নেক্সট কৰি দিয়া নেক্সট কৰাৰ পিছত আপোনাৰ জিমেইল একাউণ্টটো কেনেকৈ ৰাখিব এটো দিব লাগিব যেন মেণ্টেল বসুমতাৰী হৈ গল মেণ্টেল বসুমতাৰী এতিয়া পাসপোর্ট ক্রিয়েট পাসপোর্ট কৰিব লাগিব আপোনাৰ মানে পাসপোর্টটো কাকো নিদিখাবা সিক্ৰেটলি মনে ক্রিয়েট কৰি লবা মই দিছো এতিয়া আৰু পাসপোর্টটো এটা কথা যে পাসপোর্টটো 8টাৰ তলত নহব পাসপোর্টটো 8টাৰ লাগিবই লাগিব যদি 8টা নিদিয়ে তেনেহলে পাসপোর্ট নহব এতিয়া যাও ফেব্ৰুৱাৰী নেক্সট কৰি দিয়া হৈ গল তেনেকৈ তোমাৰ মাগিব এগ্ৰি এতিয়া ইয়েস আমেন প্ৰাইভেচি টাৰ্ম মানিব তাৰপিছত তললৈ যোৱা এগ্ৰি কৰি দিয়া হৈ গল আপোনাৰ জিমেইল একাউণ্ট থ্যাঙ্কস মেণ্টেল বসুমতাৰী হৈ গল জিমেইল একাউণ্ট বাস হৈ গল এটা যোৱা আপোনাৰ জিমেইল একাউণ্টটো ক'ত আছে গুগলত যোৱা চাবৰ কাৰণে এটো হল আপোনাৰ এই মেণ্টেল বসুমতাৰী যোৱা গৈ পিনে সাইনিং আপ হৈ আছে হৈ গল থ্যাঙ্কস এই ভিডিঅ'খন চোৱাৰ বাবে বহুত ধন্যবাদ আৰু যদি ভিডিঅ'খন বুজি পোৱা নাই তেনেহলে মোক কমেন্ট কৰিব পাৰিবা মই ভালকৈ কৈ দিম ভিডিঅ'খন দেখাৰ কাৰণে বহুত ধন্যবাদ আৰু প্লিজ এইখন ভিডিঅ' সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু জাদা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ